ইয়াতে ইণ্ডিপেণ্ডেন্স ডে, আজি হ'ল স্বাধীনতা দিৱস। তো স্বাধীনতা দিৱসৰ আপোনালোকক বহুত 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 শুভকামনা জনাইছোঁ। হেপী ইণ্ডিপেণ্ডেন্স ডে, হেপী ইণ্ডিপেণ্ডেন্স ডে। আমাৰ দেশত স্বাধীনতা দিৱসটোৱে সকলোতকৈ ডাঙৰ আৰু এটা দেশৰ সন্মানীয় দিন হিচাপত মনা যায়। স্বাধীনতা দিৱসটো আমি সকলো ভাৰতীয়ই ধুমধামেৰে উদযাপন কৰোঁ আৰু সকলো ঠাইতে আমাৰ সন্মানীয় ভাৰতীয় পতাকাখন উত্তোলন কৰা হয়। আৰু এই বিশেষ দিনটোত আমি সকলো ভাৰতীয়ই এক হৈ দেশৰ সেই মহান ব্যক্তিসকলক সেৱা জনাওঁ, যিসকলৰ ত্যাগৰ বলিদানৰ কাৰণে 200 বছৰ শাসন কৰি থকা ইংৰাজসকলৰ পৰা আমি স্বাধীনতা পাইছোঁ। এতিয়া আমি হায়াৰ ছেকেণ্ডেৰীৰ পৰা ওলালো। আৰু এইটো হৈছে আমাৰ হায়াৰ ছেকেণ্ডেৰী প্ৰিন্সিপাল ছাৰৰ ৰুম। ছাৰ বহি আছে, কিবা কাম কৰি আছে। বাকী এইটো আমি থাকোঁতে অফিচ ৰুমেই আছিলে, বাট এতিয়া কি হয় গম নাপাওঁ, কাৰণ কিতাপ পঢ়ি থোৱা আছে। লাইব্ৰেৰীও নহয় বুলিয়ে কৈছে, কি হয় গম নাপাওঁ বিশেষকৈ। বাকী ইফালে আমাৰ এইটো টিচাৰ কমন ৰুম ছাৰ মেমহঁতৰ। এতিয়া আমাৰ পতাকা উত্তোলন হ'ব, প্ৰিন্সিপাল ছাৰলৈ ৰখি আছে। প্ৰিন্সিপাল ছাৰ যাব আৰু দেখাই আছে। আজিৰ দিনতে আমি জন্ম পোৱা বুলিয়ে ক'ব লাগিব, কাৰণ আমাৰ আজিৰ দিনটোতে ভাৰত স্বাধীনছে। এইবাৰ স্বাধীনতা দিৱসটো 100তম স্বাধীনতা দিৱস হিচাপে পালন কৰা হৈছে। আপোনালোকক জনাওঁ যে ভাৰতবৰ্ষখন 1947 চনৰ 15 আগষ্ট তাৰিখে স্বাধীন হৈছিল আৰু সেই সময়তে লালকিল্লাৰ পৰা প্ৰথমবাৰৰ বাবে পণ্ডিত জৱাহৰলাল নেহৰু ছাৰে পতাকা উত্তোলন কৰিছিল। আৰু আজিৰ এই মহান দিনটোত আমাৰ ৰাজ্যৰ অসমৰ পৰা আমাৰ দেশৰ স্বাধীনতা আন্দোলনত গুৰুত্বপূৰ্ণ ভূমিকা লোৱা সেই বীৰ সাহসী ব্যক্তি কুশল কোঁৱৰ, মণিৰাম দেৱান, কনকলতা বৰুৱা, জ্যোতিপ্ৰসাদ আগৰৱালা, ফখৰুদ্দিন আলী আহমেদ, গোপীনাথ বৰদলৈ, বিষ্ণুপ্ৰসাদ ৰাভা, হেম বৰুৱা আৰু লগতে সকলো বীৰ সাহসীলৈ সেৱা জনাইছোঁ। স্বাধীনতাৰ পিছত আমি আমাৰ নিজৰ ৰাষ্ট্ৰ, আমাৰ মাতৃভূমিত আমাৰ সকলো মৌলিক অধিকাৰ লাভ কৰিছোঁ। আমি সকলোৱে এজন ভাৰতীয় হিচাপে গৌৰৱান্বিত কৰা উচিত আৰু আমাৰ ভাগ্য প্ৰশংসা কৰা উচিত যে আমি এখন স্বাধীন ভাৰতৰ দেশত জন্ম লৈছোঁ। ভাৰতৰ ইতিহাসে সকলোবোৰ প্ৰকাশ কৰে যে আমাৰ পূৰ্বপুৰুষ আৰু পূৰ্বপুৰুষসকলে কেনেদৰে কঠোৰ পৰিশ্ৰম কৰিছিল আৰু ব্ৰিটিছসকলৰ সকলো নিৰ্মম আচৰণ সন্মুখীন হৈছিল। আমি ইয়াত বহি কল্পনা কৰিব নোৱাৰোঁ যে ব্ৰিটিছ শাসনৰ পৰা ভাৰতৰ বাবে স্বাধীনতা কিমান কঠিন আছিল। আমি ইমান ভাগ্যৱান যে আমাৰ পূৰ্বপুৰুষসকলে আমাক শান্তি আৰু সুখৰ দেশ দিছে, য'ত আমি গোটেই ৰাতি টোপনি যাব পাৰোঁ আৰু আমাৰ বিদ্যালয় বা ঘৰত গোটেই দিনটো উপভোগ কৰিব পাৰোঁ, যিয়ে ভাৰতীয়সকলক অহিংসাৰ এক ডাঙৰ পাঠ শিকাইছিল। তেওঁৱেই একমাত্ৰ আছিল যিয়ে ভাৰতক অহিংসাৰ সহায়ত স্বাধীনতা লাভ কৰিবলৈ নেতৃত্ব দিছিল। অৱশেষত দীঘলীয়া বছৰৰ হিমাচল যমুনা গঙ্গা উচ্ছল জলধি তরঙ্গা তব শুভ নামে জাগে তব শুভ আশিষ মাগে গাহে তব জয় গাথা জন গণ মন। আমি কেতিয়াও ভগৎ সিং, ক্ষুদিৰাম বসু আৰু চন্দ্ৰশেখৰ
আজাদৰ দৰে বীৰ হাউকীসকলৰ ত্যাগ পাহৰিব নোৱাৰোঁ। যিসকলে কেৱল দেশৰ বাবে যুঁজ দিয়াৰ বাবে তেওঁলোকৰ কম বয়সতে প্ৰাণ হেৰুৱাইছিল যেতিয়া ভাৰতে স্বাধীনতা লাভ কৰিছিল। নেতাজী আৰু গান্ধীজীৰ সকলো সংগ্ৰামক আমি কেনেকৈ পাহৰিব পাৰোঁ? গান্ধীজী এজন মহান ভাৰতীয় ব্যক্তি আছিল। ইংৰাজীৰ 1857 চনৰ পৰা 1947 চনলৈ বহুতো স্বাধীনতা সংগ্ৰামী দেশৰ বাবে জীৱনদান দিব লগা হৈছিল। স্বাধীনতা দিবস বুলিলেতো আমাৰ মনখন একেবাৰে উৎফুল্লিত হৈ পৰে, কাৰণ বহুত কষ্টৰ আৰু ত্যাগ স্বীকাৰ কৰাৰ ফলত আমাৰ দেশে আজিৰ এই তাৰিখটোত, আজিৰ পৰা 77 বছৰ আগতে স্বাধীনতা আমি লাভ কৰিছিলোঁ। গতিকে আমাৰ ভাৰতবাসীৰ বাবে সকলোৰে কাৰণে আমাৰ এটা গৌৰৱৰ দিন আৰু উৎফুল্লিত হৈ পৰো। একেমুখে আমি জাতীয় সংগীত গাওঁ, বহুত ভাল লাগে আৰু। Please like, comment, share, and subscribe. Oh, tiba-tiba kalau nggak puas, next time kita akan jadi lagi.